হে দোস্ত আৰু মই আছো বৰ্তমান বগীবিল দলঙৰ কাষত তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকক বগীবিল দলঙৰ দৃশ্য দেখাওঁ। মানে বৰ্তমান আমি ডিব্ৰুগড়ত আছোঁ আৰু ডিব্ৰুগড়ৰ পৰা বগীবিল দলং চাবলৈ গৈ আছোঁ। ডিব্ৰুগড়ৰ পৰা 26 কিলোমিটাৰমান যাব লাগে, তাত পাই যাম বগীবিল দলং। কেনেই কেনাই কেনেই তেলচুৰাৰ ডাইলগ এইটো, তেলচুৰাৰ। আৰু আহি আহি আমি পাই গ'লো বগীবিল দলং, ব্ৰহ্মপুত্ৰৰ ওপৰত সজোৱা এখন নতুন দলং। বগীবিল দলং পালোঁ আৰু অলপমান মই ইয়াৰ পৰা দেখিব পাইছোঁ বগীবিল দলং সৌখন। এতিয়া চাওক, আপুনি যদি লোৱাৰ আছামৰ পৰা মোৰ এই ভিডিঅ'টো চাই আছে, হয়তো এই দলংখন আপোনাৰ বাবে বেছি গুৰুত্বপূৰ্ণ নহ'বও পাৰে, কিন্তু আপাৰ আছামৰ মানুহৰ বাবে বহুত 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 বেছি গুৰুত্বপূৰ্ণ এই দলংখন। কাৰণ কিয় জানেনে? কাৰণ ধেমাজি, লখিমপুৰ এইবিলাক ছাইডৰ মানুহ ডিব্ৰুগড়ৰ পিনে অহাৰ বাবে বহুত বেছি সহজ হৈ যাব। আগতে আহিব লগা হৈছিল ফেৰীৰে বা বহুত ৰাস্তাটো দীঘল আছিল, কিন্তু এই ব্ৰিজখন হ'ল মানে মাত্ৰ 20 মিনিট আধা ঘণ্টাৰ ৰাস্তা হৈ পৰিব, বহুত ভাল হ'ব। বগীবিল যোৱা এইটো ৰাস্তা কৰোঁ ওপৰত যাবলৈ না কি? ৰ'ব ন, ব্ৰহ্মপুত্ৰৰ ওপৰত দেহা দলং হ'ব বগীবিল, লখিমপুৰ ধেমাজি দেহা স্কুটাৰ লৈ পোনাই দিম। ব্ৰহ্মপুত্ৰৰ ওপৰত দেহা দলং হ'ব বগীবিল, লখিমপুৰ ধেমাজি দেহা স্কুটাৰ লৈ পোনাই দিম। দুপৰীয়া গৈয়ে পাম তোমাৰ ঘৰত ভাতে খাম, দুপৰীয়া গৈয়ে পাম তোমাৰ ঘৰত ভাতে খাম। বাসুদেৱ থানতে দেহা দুয়ো সেৱা ল'বলৈ, দুয়ো সেৱা ল'বলৈ যাম। ঘাট পাৰে হৈ ফেৰীৰে মাত মৰা হৈ, ঘাট পাৰে হৈ ফেৰীৰে মাত মৰা হৈ, সদায়নো যাওঁ ঢকুৱাখনাৰ বান্ত গাঁৱলৈ, ৰিচা তোমাৰ ঘৰলৈ। চিনাকি আমাৰ পুৰণা মৰমা কলোৱা, মনে মনে সপিলো মই মনৰ ঠিকনা, ৰিচা বুজিও নুবুজা, তোমাৰ অবিহনে মোৰে জীৱন হ'ব আধৰুৱা, ৰিচা বুজিও নুবুজা। না জানো মই নুবুজো মই
মোৰ পিছফালে এইখনে হৈছে বগীবিল দলং, যিখন দলং নতুনকৈ নিৰ্মাণ কৰা হৈছে ব্ৰহ্মপুত্ৰৰ ওপৰত। চাওক, বগীবিলৰ দীৰ্ঘ হৈছে প্ৰায় 5 কিলোমিটাৰ, মানে অলপমান কম 4.94, আৰু ভাৰতৰ 5 নম্বৰ সকলোতকৈ দীঘল দলং এইখন। এতিয়া মই যাব দিয়ক, বলক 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 দে আৰ পৰিলে মৰিলো। কিন্তু বেলেগতকৈ অলপমান বেলেগ না, সেইবাবে বেলেগতকৈ অলপমান বেলেগকৈ উঠিলোঁ। বৰ্তমান বাজিছে 3টা, আৰু সেইবাবে সূৰ্যটো সেই চাইডত গুচি গৈছে, সেইবাবে আপোনালোকে অলপমান মানে ভিডিঅ'টো ভালদৰে অহা নাই। আৰু এটা বস্তু দেখুৱাই দিছোঁ, ৰ'ব এটা কেমেৰাৰে জুম কৰি দেখুৱাই দিছোঁ। সৌবোৰ ফেৰী চলি আছে ব্ৰহ্মপুত্ৰত। সেই ফেৰীবোৰে কি কৰে, ধেমাজিৰ মানুহবোৰ ইয়ালৈ লৈ আহে ডিব্ৰুগড়লৈকে। কিন্তু আৰু নালাগে ভাই, কাৰণ আপোনালোকক দেখালোঁ বগীবিল। এতিয়া নামো, আৰু এইফালে নামো হৈ যাব।